মাধুরিমা আগবাইছে মাই আর্টেল অ্যাপ আইএসএল সিজন 3 লিয়া আগরবত্তি টিভিএস আপাচি আরডিআর এসবিআই হোম লোন আর সাইকেল পিওর আগরবত্তি নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখায় আপনার সকলকে স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমার হইতে আছে স্ত্রী রোগ বিশেষজ্ঞ ডক্টর সুভাস্মিতা বৰঠাকুর আর গর্ভ নিরোধক ব্যবস্থা সম্পর্কে আজি তেওঁৰ হইতে আমি বহুতো কথা পাতিম আপনাদেরকেও যদি অনুষ্ঠানটি অংশগ্রহণ করবলে বিচাৰিছে তেনেহলে দেরি নকৰি সোনকালে আমালৈ ডাইল করক আমার নম্বর কেটা আপনার টিভি স্ক্রিনত ফ্ল্যাশ হয়ে আছে এটা হোক অনুষ্ঠানটিত আজির অতিথিক স্বাগতম জানাও ডক্টর অনুষ্ঠানটিলে আপনাক স্বাগতম জানাইছো নমস্কার গর্ভ নিরোধক ব্যবস্থা সম্পর্কে আজি আমি কথা পাতিম কিন্তু তার আগতে প্রথমতে জানিবলে বিচাৰিম যে দুটি সন্তানৰ মাজৰ যিটো ব্যৱধান বছৰৰ যিটো পাৰ্থক্য সেইটো কিমান হোৱা উচিত আৰু কিয় হোৱা উচিত প্ৰথমটো সন্তান হোৱাৰ পিছত মাতৃগৰাকী আকৌ নিজৰ স্বাস্থ্যটো ভাল হ'বলৈ মিনিমাম দুবছৰ লাগে চ' এবাৰ গৰ্ভ এবাৰ প্ৰেগনেঞ্চি ডেলিভাৰী হোৱাৰ পিছত নেক্সট কেঁচুৱাটি হোৱালৈ মিনিমাম তিনি বছৰ গেপ হ'ব লাগে আৰু এই ব্যৱধানটোৰ দৰকাৰ আছে কাৰণ প্ৰতিবাৰ প্ৰতি বছৰে যদি তেওঁ গৰ্ভধাৰণ কৰে তেওঁ গৰ্ভপাত কৰিব যায় এনেকৈ তেওঁ এনিমিয়া ডেভেলপ কৰিব তেওঁ ৰক্তহীনতা যিটো কোৱা হয় নেক্সট প্ৰথমটি শিশুৱে যিখিনি মাকৰ কেয়াৰ পাব লাগে সেইখিনি নাপায় সময় দিব নোৱাৰে যিটো সন্তান সোনকালে হয় ফাইনেন্সিয়েল কিছুমান কথা আছে ঘৰৰ আৰ্থিক প্ৰব্লেম কিছুমান আহি যায় সোনকালে ল'ৰা ছোৱালী হ'লে এই গোটেই দিশবোৰ চাই আচলতে এই গেপটো ৰাখিব লাগে মানুহজনীৰ স্বাস্থ্যটো কিন্তু প্ৰথম কথা গতিকে মাতৃগৰাকীৰ স্বাস্থ্যটোৰ কাৰণেও প্ৰয়োজনীয় আৰু লগতে শিশুটিৰ স্বাস্থ্যটোৰ কাৰণেও খুবেই প্ৰয়োজনীয় নিশ্চয় এতিয়া আহোঁ আমি গৰ্ভ নিৰোধক যিটো ব্যৱস্থা গতিকে সেই ব্যৱস্থা সম্পৰ্কে আমাৰ ইয়াতে কেনেকুৱা ধৰণৰ সুবিধাবিলাক আছে বা ব্যৱস্থাবিলাক কিয় ল'ব লাগে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ব্যৱস্থাবিলাক আছে ব্যৱস্থাসমূহ সকলোৱে আমাৰ অসমত আছে যিখিনি থাকিব লাগে আৰু গভৰ্ণমেণ্ট ছেটআপ হওক বা প্ৰাইভেট ছেটআপ হওক দুয়োটা দুয়োখন চিকিৎসালয়তে এই গোটেইবোৰ ব্যৱস্থা আছে এগৰাকী মহিলাই টেবলেট অৰ্থাৎ বড়ি খাব পাৰে হাজবেণ্ডজনে পুৰুষজনে কণ্ডম ব্যৱহাৰ কৰিব পাৰে মানুহগৰাকীয়ে কপাৰটি লগাব পাৰে ইনজেকশ্যনছ আছে বেজী আছে তাৰ বাহিৰে যদি ফেমিলিটো তেওঁলোকৰ দুটি সন্তান হৈ গৈছে তেওঁ একেবাৰে যিবোৰ পাৰ্মানেণ্ট মেথড আছে বন্ধাকৰণ পুৰুষ বন্ধাকৰণ স্ত্ৰী বন্ধাকৰণ এই গোটেইসমূহ ব্যৱস্থা ল'ব পাৰে আৰু আপুনি কনট্ৰাচেপ্টিভ পিলৰ কথা ক'লে আপুনি বড়িৰ কথা কৈছে গতিকে সেই বড়িসমূহ কেনেকুৱা ধৰণৰ হয় আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেয়াও জানিব পাৰিম বড়িসমূহ পেকেট যিটো আহে যিটো নৰ্মেল মই এতিয়া ক'ম যিটো চৰকাৰী চিকিৎসালয়ত পোৱা যায় কাৰণ আমাৰ মহিলাসমূহ তাতে গৈ সেইটো ফ্ৰী অফ কষ্ট ফ্ৰী পোৱা যায় চ' সেই পেকেটটোত 28টা টেবলেট থাকে তাৰে 21টা বগা ৰঙৰ টেবলেট যিকেইটা হৰ্মন পিল থাকে এষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰন থাকে আৰু বাকী 7টা আইৰণ টেবলেটছ থাকে মানুহগৰাকী যদি প্ৰথমবাৰ ষ্টাৰ্ট কৰি মানে বিচাৰিছে তেওঁ মাহেকীয়া হৈ যোৱাৰ 5 নম্বৰ দিনৰ পৰা পেকেটটো আৰম্ভ কৰিব পাৰে তথাপিও নিজে আৰম্ভ কৰাতকৈ যেতিয়া তেওঁ চিকিৎসালয়ত যায় চিকিৎসকৰ পৰামৰ্শ লৈ লৈ পেলাই আৰম্ভ কৰিব পাৰে গতিকে সেইধৰণে আৰম্ভ কৰে আৰু এবিধ টেবলেট আছে যিটো আমাৰ গভৰ্ণমেণ্ট হস্পিটেলত নাপায় সেইটো অকল প্ৰজেষ্ট্ৰন টেবলেট সেইটো কিন্তু এজনী মাতৃয়ে ডেলিভাৰীৰ পিছতো ইমিডিয়েটলি ল'ব পাৰে সেই টেবলেটটো অকল প্ৰজেষ্ট্ৰন থাকে কিন্তু সেই টেবলেটটো চৰকাৰী চিকিৎসালয়ত নাপায় আমি যিটো চৰকাৰী চিকিৎসালয়ত পায় সেইটো 6 মাহ পিছতহে আৰম্ভ কৰিব পাৰে আমি জানিম এই বিষয়ে আৰু বহুতো কথা ফোন কল এটা আহিছে ইতিমধ্যে লৈ লৈছোঁ হেল্ল' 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 হয় সংযোগ বিচ্ছিন্ন হৈছে আমি পুনৰ বিষয়টোলৈ আহিছোঁ এতিয়া যিবিলাক বড়িবিলাক হয় সেইবিলাকৰ কিবা ছাইড ইফেক্ট থাকে নেকি একেবাৰে ছাইড ইফেক্ট নাথাকে আগতে বড়িবিলাক অলপ হাই ড'জ আছিলে বহুত ষ্টাডি কৰি কৰি এইবোৰ ল' ড'জ কৰি পেলাইছে এইবোৰ কণ্টিনিউৱাছ ব্যৱহাৰ কৰিলেও একো ছাইড ইফেক্ট নাথাকে গতিকে নিশ্চয় ব্যৱহাৰ কৰিব পাৰে আপুনি এইখিনিতে আৰু এটা কথা ক'লে যে প্ৰথম শিশুটি হোৱাৰ পিছতে তাৰপিছতে বহুতো ঘটনা তেনেকুৱা পোৱা গৈছে বা বহুতো দেখা পেচেণ্ট দেখা গৈছে যে আকৌ পটককৈ নেক্সট বেবীটোক কনচিভ কৰি লয় বা তেনেকুৱা ধৰণৰ কথাবিলাক আহে গতিকে সেয়া তাৰ হোৱাৰ বিশেষ কিবা কাৰণ থাকে নেকি তেওঁ ব্যৱস্থা নোলোৱাটোৱে এটা কাৰণ আৰু এনে এটা কোৱা যায় যে কেঁচুৱাটো হোৱাৰ পিছতে যদি কেঁচুৱাটোক
অকল মাকৰ গাখীৰ খুওৱা যায় দিনে ৰাতিয়ে তেতিয়া হলে প্ৰথম 6 মাহলে ইউজুৱেলি মানুহজনী কনসিভ নকৰে সেই মেথডটোৰ এটা নাম আছে এলএএম বুলি কয় লেক্টেশনাল এমেনোৰিয়া মেথড হেতু কিন্তু সবেই প্ৰ্যাকটিছ কৰিব নোৱাৰে কাৰণ কি হয় গাঁৱত দেখা যায় কোনোবাই পানীকে খুৱাইলে বাচ্চাটো কিবা মউ খুৱাইলে এই ব্যৱস্থাটো সাকসেছ হবলৈ মাকে কেছুৱাটি অকল গাখীৰ আৰু ডক্টৰে দিয়া দৰৱৰ বাহিৰে কোনো একো বস্তুৱে খুৱাব নোৱাৰে আমি কথাটো জানিম পুনৰ ফোন কল এটা আহিছে হেল্ল' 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 হয় ক'ব কোনে কৈছে একদম ভোক নলগা হৈছে মই একদম খাব লব মন নাযায় গাটো বিৰাট মানে উইক ফিল কৰি থাকো খাব মন নোযোৱা হৈছে এইটো কিহৰ কাৰণে হৈছে বাইদেউ এটা উপায় দিব নেকি নিশ্চয় ডেলিভাৰীৰ পিছত ইউজুৱেলি ভোকটো আহি যায় তাই যিহেতু অহা নাই তাই ফ্ৰুটছ ভিটামিন চিটো খাব লাগিব নেমু চেমু যদি মিলাই পেলাই দালিত নেমু দি খায় আৰু কি হয় ঘৰত যোৱাৰ পিছত বহুতে এইটো নাখাবা সেইটো নাখাবা এইটো এটা ৰং কনচেপশ্যন ডেলিভাৰী হোৱাৰ পিছত নিৰামিষ আমিষ দুয়োবিধ বস্তুৱে সকলোবোৰ মাকে খাব লাগে অৰ্থাৎ দৰকাৰতকৈ আচলতে অলপ বেছিয়ে খাব লাগে কিন্তু ভোক আহিবলৈ ভিটামিন চিটো দৰকাৰ আৰু ফ্ৰুটছ খাব পাৰে গতিকে সেইখিনি কৰিব পাৰে আৰু এইখিনিতে আৰু এটা কনচেপ্ট আছে যে আমি ঘৰত চিজৰিয়ান হোৱাৰ পিছত বিশেষকৈ টেঙা খাবলৈ খুব মানা কৰা যায় গতিকে সেয়া কিবা একেবাৰে মিছা কথা ওলোটা টেঙাটো দৰকাৰ আমি যেতিয়া এখন প্ৰেছক্ৰিপশ্যন লিখোঁ তাত আকৌ ভিটামিন চিৰ টেবলেটটো লিখিহে পঠাওঁ চ' আমি বুজাব লাগিব এই পুৰণি কথা কিছুমান বাদ দিবও লাগিব কাৰণ হিলিং প্ৰচেছত ভিটামিন চি প্ৰটিন একে সম পৰিমাণে দৰকাৰ চ' প্ৰটিনটোও বহুতে নাখায় অৰ্থাৎ মাছ মাংস কমাই দিয়ে অকল মগু দালি খাই থাকে চিলাই নুশুকাব বুলি ভাবে এইটো এটা ৰং কনচেপ্ট গোটেইখিনি বস্তুৱে খাব লাগে কেনেকুৱা ধৰণৰ হিলিং প্ৰচেছটোৰ কাৰণে কেনেকুৱা কেনেকুৱা ধৰণৰ বা কি কি খাদ্য খাব লাগে মানে ভিটামিন চি থকা ফ্ৰুটছ ভেজিটেবলছ খালে তাৰ বাহিৰে প্ৰটিনটো লাগে প্ৰটিনৰ কাৰণে আপুনি যদি তেওঁ নিৰামিষ খায় তেতিয়াহ'লে চয়াবিন টয়াবিন জাতীয় ৰাজমাহ এনেকুৱা বস্তু খাব লাগে গাখীৰটো খাব লাগে আৰু আমিষ ভুজিয়ে কণী মাছ খাব লাগে গোটেইখিনি প্ৰটিন থকা খাদ্য খাব লাগে আৰু শাকো খাব লাগে কাৰণ আইৰণটো লাগিব নিশ্চয় আমি কথা পাতি আছিলোঁ 6 মাহ যদি মাকৰ গাখীৰ খাই থাকে শিশুটোৱে তেনেহ'লে মাতৃগৰাকীৰ কাৰণে খুব ভাল নহয় জানো সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিছোঁ 6 মাহ অকল যদি মাকৰ গাখীৰ খায় সেইখিনি সময়ত ইউজুৱেলি কনচিভ মানে আকৌ তেওঁ গৰ্ভধাৰণ নকৰে কিন্তু সেইটোত মানুহে বিশ্বাস কৰি কিছুমানে দুবছৰো ভাবি থাকে আৰু বেলেগ ব্যৱস্থা নলয় সেইটো নহয় ডেলিভাৰী ইমিডিয়েট পিছতে পাৰিলে ডক্টৰৰ পৰামৰ্শ লৈ ইনজেকশ্যনটো ল'ব পাৰে ইনজেকশ্যনটো ছেফ ব্ৰেষ্ট ফিডিং কৰি থকা গাখীৰ খুৱাই থকা মাকে ইনজেকশ্যনটো ল'ব পাৰে ইনজেকশ্যন এটা যদি আজি লয় 90 দিনলৈ কাম কৰে তাৰপিছত আকৌ এটা ল'ব পাৰে চ' সেইটো এটা মেথড আছে যিটো ডেলিভাৰীৰ পিছতে ল'ব পাৰে নেক্সট ডেলিভাৰীৰ পিছত মই যিটো টেবলেটৰ কথা ক'লোঁ যিটো আমাৰ গভৰ্ণমেণ্ট হস্পিটেলত নাই সেইটো টেবলেট খাব পাৰে নেক্সট ডেলিভাৰীৰ পিছত যদি হাজবেণ্ডজনে ব্যৱস্থা লয় তেওঁ কনডম ইউজ কৰিব পাৰে আৰু ডেলিভাৰীৰ পিছত কপাৰটি লগাব পাৰে সেইটো আমি খুব আজিকালি প্ৰমোশ্যন কৰোঁ কাৰণ এইটো ওৱান অফ দ্য ছেফেষ্ট মেথড আৰু আগৰ ভুল ধাৰণাবোৰ আমি ডক্টৰবোৰে চেষ্টা কৰিছোঁ যে মানুহবোৰৰ মাজৰ পৰা এই ভুল ধাৰণাবোৰ গুচি যায় কপাৰটিৰ লগত আমি কপাৰটিৰ কথা যেতিয়া আপুনি উল্লেখ কৰিছে আমি জানিবলৈ বিচাৰিম ব্যৱস্থাটো কেনেকুৱা হয় কপাৰটি এতিয়া দুবিধ আছে এটা এবিধ কপাৰটি যিটো 5 বছৰলৈ কাম কৰে আৰু এবিধ আছে 10 বছৰলৈ কাম কৰে আমি ডেলিভাৰী হোৱাৰ লগে লগে অৰ্থাৎ এই মাত্ৰ ডেলিভাৰী হৈছে তাৰ লগে লগে আমি PPICD বুলি কয় এটা প্ৰচেছ সেইটো প্ৰচেছেৰে কপাৰটিটো আমি মাকক লগাই দিব পাৰোঁ বহুতে কপাৰটি বুলি ক'লে এটা বহুত ভয় লগা বস্তু বুলি ভাবে এইটো একেবাৰে এটা সৰু বস্তু যিটো জৰায়ুৰ ভিতৰত আমি লগাই দিওঁ এইবিধ তুমি চোৱা এইটো 10 বছৰলৈ কাম কৰে আৰু এইটো 5 বছৰ এটা সৰু মানুহে যেনেকৈ কাণফুলি এটা পিন্ধে নাকফুলি পিন্ধে তেনেকৈ এটা সৰু বস্তু লগাই দিয়া যায় কিন্তু আমি এই আগৰ ধাৰণাবোৰ আঁতৰাব পৰা নাই বহুতে এই ব্যৱস্থাটো নলওঁ বুলি কয় কিবা হ'ব বুলি কয় মূৰ বিষাই বুলি কয় কপাৰটিটো দি আৰু মূৰ কেনেকৈ বিষাব কপাৰটিত বেছি ব্লিডিং হয় বেছি পেট বিষায় চ' এইবোৰ একচুৱেলি ভুল ধাৰণা লগাই দিয়াৰ পিছত একো মানুহজনীয়ে বেলেগ ফিল নকৰে আৰু বোলে এজনীয়ে 5 বছৰৰ কাৰণে লগাইছে সেইটো নুবুজাই যে তেওঁ 5 বছৰলৈ ৰাখিব লাগিব তেওঁ যদি 3 বছৰৰ পিছত বিচাৰিছে যে মই আৰু এজন শিশু জন্ম দিওঁ তেওঁ ডক্টৰৰ ওচৰত আহি খুলি ল'ব পাৰিব মেক্সিমাম ডিউৰেশ্যনটোহে কৈছোঁ যে 5 বছৰ আৰু 10 বছৰ হয় আমি এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো স্ত্ৰী ৰোগ বিশেষজ্ঞ ডক্টৰ সুভাস্মিতা বৰঠাকুৰৰ সৈতে আৰু গৰ্ভনিৰোধকৰ বিভিন্ন ব্যৱস্থা সম্পৰ্কে আজি আমি কথা পাতি আছো আপোনালোকেও দেৰি নকৰি সোনকালে ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক তাৰ সৈতে পুনৰ কথা পাতোঁ আমি গৰ্ভনিৰোধক ব্যৱস্থা সম্পৰ্কে কথা পাতি আছিলোঁ আৰু এই ক্ষেত্ৰত MTP যিটো MTPৰ কথা খুবেই মেডিকেল টাৰ্ম যিটো সেইটো খুবেই প্ৰচলিত হৈছে আৰু মই এতিয়া জানিবলৈ বিচাৰোঁ যে এইটোৱে অকল ব্যৱস্থা নেকি গৰ্ভৰোধ কৰাৰ একেবাৰে নহয় এইটো ব্যৱস্থাই নহয় MTP অৰ্থাৎ মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেন্সি অৰ্থাৎ গৰ্ভপাত গৰ্ভপাত কৰাটো এটা চাৰ্জিকেল প্ৰচিজিয়াৰ বা টেবলেট খাই কৰে দুটা উপায়েৰে কৰা যায় এইটো সময়লৈ আহিবই নালাগে মানুহ এগৰাকীয়ে বা এটা কাপোলে যদি নিবিচাৰে ল'ৰা ছোৱালী তেতিয়াহ'লে ব্যৱস্থা লোৱা উচিত এইটো এটা প্ৰচিজিয়াৰ নহয় গৰ্ভনিৰোধকৰ প্ৰচিজিয়াৰ নহয় এইটো এটা গৰ্ভপাত কিন্তু এইটো ষ্টেজলৈ অহাৰ আগতে তেওঁ যদি নিবিচাৰে তেওঁ ডাক্তৰৰ পৰামৰ্শ লৈ এটা গেপ ল'বলৈ যি যি উপায় আছে তেওঁক কোনটো উপায় আটাইতকৈ ভাল হ'ব সেইটো ডাক্তৰৰ লগত কথা পাতি ল'লে বেছি ভাল হ'ব নিশ্চয় আৰু যিসকল এতিয়া নৱবিবাহিত দম্পতি আছে তেওঁলোকে সাধাৰণতে এতিয়া দেখা যায় যে সবেই সকলোৱে কেৰিয়াৰ কনচিয়াছ হয় নিজৰ কেৰিয়াৰটোক লৈ পেলাই কনচিয়াছ হয় আৰু বিয়াৰ একেবাৰে পিছতেই নিবিচাৰে সন্তান গতিকে তেনেকুৱা কাপালে বা তেনেকুৱা পৰিয়ালে কি কৰিব পাৰে যিখিনি নতুনকৈ বিয়া হৈছে তেওঁলোকতো ইয়াং ইউজুৱেলি ইয়াং চ' তেওঁলোকে যিকোনো এটা মেথডেই ল'ব পাৰে কিন্তু আটাইতকৈ যদি তুমি মোক সোধা ছেফ কি তেওঁলোকৰ ভাবে ছোৱালীজনীয়ে যদি ইচ্ছা কৰে তেওঁ টেবলেট খাব পাৰে লো ড'জ যিবোৰ অৰেল কণ্ট্ৰাচেপ্টিভ পিল থাকে অৰ ল'ৰাটোৱে কণ্ডম ব্যৱহাৰ কৰিব পাৰে এই দুই ভিতৰত কোনো ধৰণৰ হেৰি নাই আৰু বেনিফিট বহুত বেছি আৰু 3-4 বছৰ যিমান দিন কণ্টিনিউৱাছ ইউজ কৰে একো নহয় চ' মই ভাবোঁ নতুন দম্পতীৰ কাৰণে এই দুটা মেথডেই আটাইতকৈ ছেফ আৰু বহু ক্ষেত্ৰত শুনিবলৈ পোৱা যায় যে পিছলৈ বেছি যদি কণ্ট্ৰাচেপ্টিভ পিল যদি ব্যৱহাৰ কৰি থকা হয় পিছলৈ কনচিভ কৰোঁতে খুব সমস্যা হয় বুলি একেবাৰে নহয় কাৰণ এইটো মেডিকেলি টেষ্টেড ব্যৱস্থা এটা বহুত যুগ ধৰি চলি আছে এইটো ওৱান অফ দ্য মষ্ট পপুলাৰ মেথড কণ্ট্ৰাচেপ্টিভ পিলটো একেবাৰে তাৰ কাৰণ বডিৰ হৰমন লেভেলটো যিদৰে চেঞ্জ হয় টেবলেটখিনি তেনেদৰেই বনোৱা হৈছে সেইমতেই কাম কৰে চ' তেনেকুৱা কথা নাই এবাৰ টেবলেটটো এৰি দিয়াৰ 2-3 মাহৰ ভিতৰত মানুহজনীয়ে কনচিভ কৰে যোনে নকৰে তেওঁ হয়তো বেলেগ কিবা এটা কাৰণৰ কাৰণে কৰা নাই তেওঁ সেইমতে নিজৰ চেকআপটো কৰাব লাগিব আৰু গৰ্ভপাতৰ কথালৈ আহিছোঁ পুনৰ গৰ্ভপাত যদি এবাৰ বা দুবাৰ বা তাতকৈ বেছি যদি কৰা হয় তাৰ পিছত প্ৰেগনেন্সিৰ কাৰণে কিবা সমস্যা হ'ব পাৰে নেকি বা মহিলাগৰাকীৰ কাৰণেও তেওঁৰ স্বাস্থ্যৰ কাৰণেও বেয়া হ'ব পাৰে নেকি গৰ্ভপাত কৰালে সমস্যা হয় গৰ্ভপাতটো কৰোৱা প্ৰথমবাৰ কি দ্বিতীয় তিনিবাৰলৈ যাবই নালাগে প্ৰথমবাৰতে বহুত কমপ্লিকেশ্যন হ'ব পাৰে ইমান সহজ কথা বুলি ভাবিব নালাগে নিজে চাৰ্জিকেল প্ৰচিজিয়াৰ দৰৱ খালেও হেভি ব্লিডিং খুব বেছি ৰক্তচাপ হ'ব পাৰে কিছুমানে যোনে দৰৱ খায় 14 দিনলৈ কেতিয়াবা ৰক্তচাপ হয় ফলত মানুহজনী এনিমিয়া হ'ব পাৰে কেতিয়াবা ইনফেকশ্যনছ হয় জৰাইৰ ভিতৰত ইনফেকশ্যন হয় তলপেটৰ বিষ হয় চ' গৰ্ভপাতটো কৰালেও ছেফ MTP যিটো কয় ভাল ডক্টৰৰ ওচৰত গৈ চিকিৎসালয়ত ভালকৈ কৰাব লাগিব যাতে মানুহজনী আৰু প্ৰথমবাৰ যে কৰিবই নালাগে বহুত কাপোল আহে আমাৰ ওচৰত দম্পতী আহে যে আমি ভাবি চৰা নাছিলোঁ এতিয়া আমাক লাগে কিন্তু ফাৰ্ষ্ট প্ৰেগনেঞ্চিটো নষ্ট কৰাৰ পিছত কেতিয়াবা দেখা যায় যে তেওঁলোকৰ টিউব চিউব কেতিয়াবা ব্লক হৈ যায় আৰু পিছত বাচ্চা কনচিভ কৰাত অলপ দিগদাৰ হয় সকলোৰে হয় বুলি মই কোৱা নাই কিন্তু পৰাপক্ষত প্ৰথম বাচ্চা প্ৰথম কনচিভ কৰাৰ পিছত নষ্ট কৰিব নালাগে গতিকে একেবাৰে উচিত নহয় উচিত নহয় আৰু 2-3 বাৰ কৰিলেও বহুত প্ৰব্লেম হয় কেতিয়াবা চাইনেকিয়া বুলি কথা এটা আছে জৰায়ু 2খন ৱাল এনেকৈ লগ লাগি যায় ফলত তাৰ মাহেকীয়াটোৱে বন্ধ হৈ যায় কনচিভটো নহয়েই মাহেকীয়াটোৱে বন্ধ হৈ যায় চাইনেকিয়া বুলি ইউটাইন চাইনেকিয়া বুলি সেইটো এটা প্ৰব্লেম আছে টিউবৱেল ব্লক হয় কেতিয়াবা MTP কৰাৰ পিছত চ' আনটিল এণ্ড আনলেছ ডায়াৰ নেচেচিটি খুব দৰকাৰ MTPটো কৰিব নালাগে তাতকৈ ব্যৱস্থা লোৱাটো উচিত এতিয়া আমাৰ আন আন ৰাজ্যৰ ক্ষেত্ৰত দেখা পোৱা যায় যে এই যিটো গৰ্ভপাতৰ যিটো ৰেচিঅ'টো সেয়া আন আন ৰাজ্যতকৈ আমাৰ নৰ্থ ইষ্টৰ ফালে খুবেই বেছি বা আমাৰ গৰ্ভপাতৰ ৰেচিঅ'টো সিমান বেছি নহয় কিন্তু কথাটো হৈছে এইবোৰ কাৰণত সোনকালে সোনকালে কেঁচুৱা হোৱা ভাল জেগাত গৈ MTP কৰা নাই কিছুমান ছোৱালীয়ে কনচিভ কৰে ক'বলৈ ভয় খায় ক'ৰবাত নিজে নিজে ফাৰ্মাচীৰ পৰা দৰৱ খায় এনেধৰণৰ কিছুমান কৰাৰ কাৰণে আমাৰ মেটাৰনেল মৰ্টেলিটি ৰেটটো আমি যিটো কয় মাতৃৰ মৃত্যু হাৰটো আমি তাৰমানে খুব এটা ভালকৈ কমাব পৰা নাই কমিছে আগতকৈ কিন্তু এতিয়া আমি যদি কিছুমান ষ্টেট ৰাজ্যৰ কথা চাওঁ কেৰেলা তামিলনাডু কেৰেলা টপত আছে
তামিলনাডু নেক্সট মহারাষ্ট্র এই তিনিখন স্টেটত দেখা গৈছে যে মাতৃ মৃত্যুৰ হাৰটো কমি আহিছে কিন্তু সেই অনুপাতে আমাৰ অলপ হাই হৈ আছে সো আৰু মাতৃ মৃত্যুৰ হাৰটো কমাবলৈ আমি এইবোৰে ইম্পৰ্টেণ্ট মানুহে নাম্বাৰ অফ চিলড্ৰেন ল'ৰা ছোৱালী দুটা সন্তানত পাৰিলে নিজৰ ফেমিলিটো কমপ্লিট কৰিব লাগে ব্যৱধানটো বঢ়াব লাগে এই গোটেইবোৰ কৰিলেহে মাতৃ মৃত্যুৰ হাৰটো কমিব আমাৰ পুনৰ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 হয় ক'ব কোনে কৈছে মই ৰশ্মিয়ে কৈছোঁ ক'ব ৰশ্মি কি জানিবলৈ বিচাৰিছে মোৰ আমি 35 ইয়েৰ্ছ অল্ড মোৰ মানে প্ৰব্লেমটো হ'ল মোৰ কঁকালৰ খুব বিষ হয় মানে খাৰা হৈ থাকিলে মানে কাম কৰি থাকিলে অলপ দেৰি মানে বহিলে খুব ভাল লাগে কিন্তু আকৌ ৰাতিপুৱা সপা উঠাৰ পিছত খুব কঁকাল বিষায় বা ইভিনিঙত যদি কাম কৰি থাকোঁ তেতিয়া খুব কঁকালৰ বিষায় আৰু কেইদিনমান হৈছে মোৰ মানে ভৰিৰ আঙুলি তিনিটামান আছে তলৰ সেই ভৰিৰ আঙুলিকেইটাও বিষাই থাকে জৰায়ু বা তাৰ কাষত যিটো কেতিয়াবা ইনফেকশ্যন হ'লে যিটো পেলভিক ইনফ্লেমেটৰী ডিজিজ বুলি কয় সেই তেনেকুৱা ধৰণৰ মহিলাগৰাকী থাকিলে কেতিয়াবা বেক পেইন অৰ্থাৎ কঁকালৰ বিষ হ'ব পাৰে আৰু তেনে সেইটোতো ইনফেকশ্যনৰ চাইন তেনেকুৱা হ'লে তেওঁ এণ্টিবায়'টিক কোৰ্চ চোৰ্চ কৰিব লাগিব আৰু কঁকালৰ বিষ হ'ব পাৰে 35+ বুলি কৈছে তেওঁ কেলছিয়াম আৰু ভিটামিন D3 ডেফিচিয়েঞ্চি থাকিব পাৰে চ' তেনেকুৱা তেওঁ ল'লেও ভাল পাব অৰ্থাৎ তেওঁ দুটা চেকআপ দৰকাৰ পৰিব এটা তেওঁ গাইনী ডক্টৰৰ ওচৰত এবাৰ যোৱা উচিত আৰু এবাৰ অৰ্থপেডিক্সৰ ওচৰতো যোৱা উচিত নিশ্চয় তেওঁ অতি সোনকালে তেওঁলোকৰ কাষ চাপিব বুলি আমি আশা ৰাখিছোঁ পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে আমি বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ স্ত্ৰীৰোগ বিশেষজ্ঞ ডক্টৰ সুভাস্মিতা বৰঠাকুৰৰ সৈতে আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি মহিলা বন্ধ্যাকৰণৰ কথা জানিলোঁ কিন্তু পুৰুষ বন্ধ্যাকৰণো আছে কিন্তু পুৰুষ বন্ধ্যাকৰণ থকাৰ পিছতো সেই বন্ধ্যাকৰণটো ইমান বেছি প্ৰচলিত নহয় গতিকে সেই চিষ্টেমটো বা সেই পদ্ধতিটো প্ৰচলিত নোহোৱাৰ কিবা বিশেষ কাৰণ আপোনালোকে দেখিবলৈ পাইছে আমি যিটো দেখা পাওঁ যে যেতিয়া মানুহজন ৱাইফৰ লগত আহে ইউজুৱেলি আমি যেতিয়া বন্ধাকৰণৰ কথা পাতোঁ সদায় মতা মানুহজনে মানুহজনীয়ে কৰিব বুলিয়ে কয় কিন্তু দুইটা প্ৰচেছ যদি আমি কম্পেয়াৰ কৰোঁ চাৰ্জিকেল প্ৰচিজিয়াৰ পুৰুষ বন্ধাকৰণটো বেছি সহজ চ' সেইটো আমি জেনেৰেলি পপুলাৰাইজ কৰিব লাগিব ছ'চিয়েল মিডিয়া গোটেইবোৰ হেৰিৰ মাজেদি এইটো পপুলাৰ কৰি কিন্তু বেছি সহজ কিন্তু মানুহবোৰ আগুৱাই নাহে আৰু মতা মানুহজন আগুৱাই নহয় তেওঁৱে কৰিব বুলি কয় দুটা ল'ৰা ছোৱালী হৈছে তিনিটা ল'ৰা ছোৱালী হৈছে বাইদেউ মানুহজনীয়ে বন্ধটো কৰাই দিয়ক কিন্তু প্ৰচিজিয়াৰ হিচাপত মতা মানুহৰ বন্ধ কৰাটো বেছি সহজ গতিকে সেয়া এৱেৰনেছৰ প্ৰয়োজন এৱেৰনেছৰ দৰকাৰ এতিয়া এতিয়া আহোঁ আমি যে MTP কৰাৰ পিছত মহিলাসকলে বা তেনেকুৱা ধৰণৰ পেচেণ্টে কেনেকুৱা ধৰণৰ যত্ন ল'ব লাগে নিজৰ ক্ষেত্ৰত MTP কৰাৰ লগে লগে প্ৰথম কথা তাই যিহেতু MTP কৰিবলৈ এখন হস্পিটেলত আহিছে তাই একেলগে এটা ব্যৱস্থা লৈ যাব লাগে আমি সেইটোৱে বিচাৰোঁ আৰু আটাইতকৈ সহজ ব্যৱস্থা সেইখিনি সময়ত দিয়াৰ কাৰণে কাৰণ তাই অলৰেডি অতি টেবুলত আছে চ' MTPটো কৰি দিয়াৰ লগে লগে তাইক এটা কপাৰ্টি লগাই দিব পাৰে কপাৰ্টিটো লগাই তাই গুচি গ'ল চ' তাই আৰু চিন্তা নাই তাই সেই ভুলটো আকৌ নহয় আৰু তাই গৈ পেলাই যিখিনি এণ্টিবায়'টিক পেইন কিলাৰ্ছ আইৰণ টেবলেট যিহেতু MTP কৰোঁতে অলপ ব্লাড লছো হৈছে সেই দৰৱখিনি নিয়মিতভাৱে খাব লাগে আৰু প্ৰথমবাৰ মাহেকীয়া হোৱাৰ পিছত অৰ্থাৎ ৱাশ্ব কৰা এমাহ পিছত যেতিয়া তাই মাহেকীয়াটো হ'ব তেতিয়া এবাৰ ডাক্তৰৰ ওচৰত চেকআপলৈ আহিব লাগে এতিয়া ইমিডিয়েট যিটো কণ্ট্ৰাচেপ্টিভ পিলবিলাক হয় একেবাৰে ইমাৰ্জেঞ্চিৰ কাৰণে যিবিলাক লোৱা হয় সেইবিলাক কিমান ছেফ হয় মহিলাগৰাকীৰ কাৰণে ইমাৰ্জেঞ্চি কণ্ট্ৰাচেপ্টিভ পিলটো ছেফ আৰু মানুহজনীৰ কাৰণে এটা সহজ উপায় সকলোৰে ভুল হ'ব পাৰে কেতিয়াবা আনপ্ৰটেক্টেড মানুহৰ যৌন সম্পৰ্ক হৈ যায় হৈ গৈ পেলাই তাই যিহেতু বিচৰা নাই তাই ইমাৰ্জেঞ্চি পিল এটা খাব পাৰে ইমাৰ্জেঞ্চি পিল এভেইলেবল ফাৰ্মাচীটো এভেইলেবল গভৰ্ণমেণ্ট হস্পিটেলতো এভেইলেবল এটা টেবলেট খাব লাগে যৌন সম্পৰ্কৰ 72 ঘণ্টাৰ ভিতৰত অৰ্থাৎ 72 hoursৰ ভিতৰত তাই টেবলেটটো ল'ব লাগিব সেইটো ছেফ হয় তাই অলপ লোৱাৰ পিছত অলপ ৰক্তচাপ হ'ব কিন্তু তাই কনচিভ কৰাৰ চান্স নাথাকে আৰু এটা উপায় আছে যদি তাই টেবলেটটো এভেইলেবল পোৱা নাই তাই লোৱা নাই আৰু এটা ইমাৰ্জেঞ্চি হিচাপে তাই যদি 5 দিনৰ ভিতৰত ডাক্তৰৰ ওচৰত আহি এটা কপাৰ্টি লগাই লয় সেই কপাৰ্টিওটো ইমাৰ্জেঞ্চি কণ্ট্ৰাচেপ্টিভ হিচাপে কাম কৰে অৰ্থাৎ প্ৰেগনেঞ্চি হ'ব নিদিয়ে
সো এই দুটা মেথড আমাৰ আছে এমাৰজেন্সি কন্ট্ৰাচেপটিভ কাৰণ কেতিয়াবা আনপ্ৰটেক্টেড ছেক্স কেতিয়াবা ৰেপ কেছ এটা সেইবোৰ ছোৱালীয়েও এই ব্যৱস্থাটো ল'ব পাৰে এতিয়া সুৰক্ষিত যৌন সম্পৰ্কৰ বিষয়ে আমি জানিবলৈ বিচাৰিম এই ক্ষেত্ৰত মই যিমানবোৰ ব্যৱস্থাৰ কথা ক'লোঁ তাৰ ভিতৰত মোক যদি আজি সোধে যে আটাইতকৈ বেষ্ট মেথড কি মই তেতিয়াহ'লে ক'ম যে কনডমটো বেষ্ট কাৰণ আজিৰ দিনত সুৰক্ষিত হৈ থকা মানে অকল কেঁচুৱা নোহোৱাটোৱে আমি নুবুজাওঁ যিমানবোৰ যৌন সংক্ৰামিত ৰোগ আছে বাকী কোনো পদ্ধতিয়ে সেইটো প্ৰিভেণ্ট নকৰে আমি যদি সেইখিনি প্ৰিভেণ্ট কৰিব বিচাৰিছোঁ তেতিয়াহ'লে অকল কনডমেহে কৰে আমি যিমানবোৰ মেইন আমি ভয় খাওঁ আজি এইচ আই ভি সংক্ৰমণ হোৱাৰ কথালৈ ভয় খাওঁ চ' সেইকাৰণে যদি বেষ্ট মেথড বুলি কয় আজিৰ দিনত কনডম কাৰণ কনডমে দুইপিনে কাম কৰে এফালে কেঁচুৱাও নহ'ল আৰু আনফালে কোনো ধৰণৰ যৌন সংক্ৰামিত ৰোগো ইজনৰ পৰা সিজনলৈ নাযায় কাৰণ সি এখন বেৰিয়াৰ অৰ্থাৎ পৰ্দা হিচাপে কাম কৰে সেইটোৱে আটাইতকৈ বেষ্ট মেথড বুলি মই ক'ম আৰু কোনো আদাৰ মেথডে এইটো কাম নকৰে আৰু বহু ক্ষেত্ৰত বহু মহিলাক দেখা যায় যে ফাৰ্মাচীত গৈ পেলাই ছেল্ফ প্ৰেছক্ৰাইব কৰি পেলাই বা ফাৰ্মাচিষ্টক সুধি পেলাই তেওঁলোকে তেনেকুৱা ধৰণৰ আপোনাৰ নষ্ট কৰিবৰ কাৰণে দৰৱবিলাক বা বড়িবিলাক লৈ তেওঁলোকে সেয়া খায় বা সেয়া সেৱন কৰে গতিকে তেনে ক্ষেত্ৰত তেওঁলোকক আপুনি কি ছাজেশ্যন দিব মই কেতিয়াও অভাৰ দ্য কাউণ্টাৰ যিটো টেবলেট আহে নষ্ট কৰাৰ কাৰণে এম টি পিৰ কাৰণে মই কেতিয়াও অভাৰ দ্য কাউণ্টাৰ খোৱাটো মই ছাপৰ্ট নকৰোঁ সেই দৰৱটো প্ৰেছক্ৰাইব কৰাৰ কিছুমান নিয়ম আছে এটা সময়ৰ ভিতৰতহে সেই দৰৱটোৱে কাম কৰে দুই নম্বৰ কথা জৰায়ুৰ ভিতৰত প্ৰেগনেঞ্চি হৈছে নে প্ৰেগনেঞ্চি কেতিয়াবা ভুলক্ৰমে টিউবতো হয় সেইটোতো ডাঙৰ কণ্ডিশ্যন তাত যদি দৰৱটো তাই খাই দিয়ে টিউবটো ফাটি যাব তাইৰ পেটৰ ভিতৰত ব্লাড জমা হ'ব যিটো আমি এক্টপিক প্ৰেগনেঞ্চি বুলি কওঁ চ' আমি সেই দৰৱটো দিয়াৰ আগতে সদায় এখন আল্ট্ৰাচাউণ্ড কৰিহে দিওঁ আল্ট্ৰাচাউণ্ড কৰিলে এক নম্বৰ কথা আমি গম পাওঁ যে জৰায়ুটোৰ ভিতৰত প্ৰেগনেঞ্চিটো আছে আৰু দুই নম্বৰ সেই প্ৰেগনেঞ্চিৰ ডিউৰেশ্যন আজি কোনোবা 12 সপ্তাহ হৈ আছে ছোৱালীজনী 3 মাহ প্ৰেগনেণ্ট হৈ আছে তাই যদি গৈ দৰৱটো খাই দিয়ে তাই বহুত ব্লিডিঙো হ'ব নষ্টও নহয় তাই বহুত বেয়া কণ্ডিশ্যনলৈ গুচি যাব গতিকে সেয়া নকৰে একেবাৰে অভাৰ দ্য কাউণ্টাৰ এটা ডক্টৰৰ এডভাইচ লৈ সদায় দৰৱটো ল'ব নিশ্চয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি পৰামৰ্শ দিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ মোৰ ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আপোনালোকেও বহুতো পৰামৰ্শ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ কালিলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL সিজন 3 লিয়া আগৰবত্তি TVS আপাচি RTR SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি